Hello everyone, welcome back to my YouTube channel. Bihu je ami husori marisilu tare aji bihur khana tu khabole loisu aru etia ami goi asu bihu khana khabor mane bojagobo karone to ya muna suna loilosu aru satiu loilosu baki kejoni nahile ama dujonike pothaisu usorte baru usor pae usor agada koi anunge bojar pa hi pagulu hi etia ya sabure sabji tabji katisu au আমো কইছো আলাহে দিয়ে জিনবা আমা খাটো অল দেরিয়ে হইছে রাতি মানে খাওগে মানে হবগে হে আরো দেয়া আমা গুনগুনু আইছে গুনগুনু নাচিছিলে আরো ইয়া সবে কাটি বিজি মানে টাইম নাই আরো কারণ দেই হইছে এনে ও যা সবজি রবজি বয়ে কাটি আছে তাপা হবগে আলাহে দিয়ে পিং মাই মানে দুপাটা খাও হুয়াই দিনি নাকি Oh, man! What is man? What is this? Video banana. I am more fuzzy as on. Itia, I am Sahalagar Khadokarne. Anda, Gusaya Su, Bhabi Su, Eta, Piyankar, Mathate, Gusaum, Hangi. Hi, I am Gusaya Su. No, I am Bhabi Su. Kya kaam? Ama mango banana le asse, bhad banana le asse. Zane ne, the ratiye hol. Yeah, ekdom special. Petu. Mango banana le asse. अच्छा आमी खाबले सु एया कोनी साना लाल सा एरो एरो को केस को एने एरो हने बा म हाथ दे धोले रुकी आसु न हो मो हदा जुआन एने का मो हुला से एने का मो हुला से सोबे माने हातत हातेरे लयसे डिजाइनर वस्तु मैक्सो कंपनी उपर केस खेलि मिते सोबे हाते हाते लयसे तेउ माने मो एता कम हुआ ना माने बाही से है सीरियसली साना ए इतु ए माने प्रूफ दिसु माने मैक्सो ल ठोका हाथ প্ৰিয়ংকা তই যে এতিয়া যে যি সপোন দেখিছিলি সেই সপোনটো বিষয়ে কৈ দে দৰাটো চেহেৰাটো দেখিলি নাই চেহেৰাটো মই এনেকে কব নোৱাৰো মানে কিন্তু মই দেখিছো মই কৈছো না ধুনীয়া আছে দেখিবলৈ সেইটো ল কোন হব বাৰু বুলি এয়া মজা আছে মাংস বনি আছে আৰু আমাৰ আৰু অকণমান টাইপ মিছত মাংস হৈ যাব মজা এতিয়া ফ্ৰাই হৈ আছে পানী অলপ দিব লাগিব ন ভালে এয়া বনাই আছে দেই আৰু এয়া মানে কি কৰিছ এনেকুৱা ড্ৰেছ পিন্ধি আহিছো মানে ধৰিবটা অ' মাই গড তহঁতক বহুত বেলেগ লাগিছে প্ৰিয়ংকা দেখি এই যে চুপাৰমেনবোৰৰ যে থাকে যে স্পাইডাৰমেন নহয় চুপাৰমেনবোৰ সেনেকুৱা লাগিছে দেই আৰু এফালে চালাড বনালি এগৰাকী অলপ দেৰিকে আহিছে দেই সেইকাৰণে চালাড বনাবলৈ পাইছোঁ এইবোৰ পুৰা লেতেৰা পেটেৰা হৈ আছে এফালে দেখাইছিলো পেটু মাংসৰ পেটু জ্বলা হকে দি দিলে খাই মজা লাগিব এফালে এতিয়া আমি খাম বিলাহী পুৰা সেইকাৰণে ডেজিয়ে চিলাই আছে সৰু বিলাহী কণ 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 কণি বিলাহী এইডাল মজা লাগিছে ন দেখি বা দিলে হৈয়ে যাব জলদিকে সিডালত দি দিওঁ এইডালতো দি দিওঁ এইডালো এইডালত কিবা পুৰি থোৱা আছে নেকি এডাল ছেকেণ্ডডাল চিলাব লৈছোঁ কাৰণ যিহেতু অকণমানি অকণমানি বিলাহী সেইকাৰণে কেইটামানহে হ'ব বোলে পুৰা চাফা কৰে এইটো তৰোৱাল লোৱা একদম হেং দাং লোৱাকৈ লাগিছে আৰু এইকেইটা হৈছে
এতিয়া নেমু এটা সিংবলা হিসু ঘরে যেহেতু আমি আনিবলে পাহরিয়ে থাকিলো আর ঘর আছে বারো বোলে প্রিয়ঙ্কা বাইদেউ আর একদম আন্ধা আন্ধা হয়ে গেল দেখছে না বাও আমার মানে খানাটা রাতিহে খাওয়া হব এতিয়া তাই গুছিয়ে আছে একদম আন্ধা আন্ধা হয়ে গেল এতিয়া নেমু সিংবলে কেন আন্ধার মুন্ধা সিঙিম হয় দেখিয়ে নাই পা গছ এটা হলে হব না এটা হলে হব না বাও এটা যে কলি নেমু কলি নেমু কলি নেমু রস ওলাব না বাও নেমু কেটা বাহিছে ডাঙৰ আছে নেমু কাটিবলৈ কটাই কেলে হাতে দিয়ে পাৰি খালি বিন্ধিছে দুটা হৈ যাব আমাৰ এই দুটাই এইজনীক বস্তু কিছু মানে ৰখি দিয়া আমাৰ খাবলৈ হৈ গ'ল আৰু এতিয়া খাওঁগে বোলে নেমু নেমু নেমুকণ হ'লেহে ভাল লাগে ন অকণমানি কিজনে খায়ে আছে কন্দা কটা কৰি কি হ'ল কি হ'ল কাজিয়া হৈছে সিহঁতৰ মাজত আমাৰ ভাত হৈ গ'ল আৰু এয়া মাংস বোলে এয়া পল্লৱীয়ে বাৰীয়ে আছে আৰু এয়া চালাড এয়া পিটু ভাজি আৰু এয়া বিলাহী পোৰা পিটিকা পোৰা বাৰী আছে আমিও খাম আৰু এতিয়া গোটেইখনে মিলি বাৰী আছে খা ক হকে খা আমি সববোৰ খাবলৈ বহিলো মানে এফালে এয়া খালে ইহঁতি লগতে এয়া দাদাও খাইছে আৰু এয়া সব খাই কেনেকুৱা লাগিছে চাইডে আকৌ মানে বহুত ভোক লাগিছে সবে চাবলৈ টাইম নাই গম পাইছে নে মজা হৈছে নিজে বনাই খাইছো নিজে মজা কাৰো চাবলৈ টাইম নাই কারো সাবলে তেমনে সবরে ভোক লাগছে এটা রাতে কেটা বাজলে আটটা বাজি গোল আজি আমি রাতে খানায় হয়ে গেছে তো মো খাই লো খালে মো খাই লম আমার খাইব হয়ে গেল আর এতিয়া আমি মারিম বিহু মানে আমি বুড়ে হুঁচরি মারতে আমার ঘর হুঁচরি নামারিলে ন সো এতিয়াই আমি ভাবিছো আমার ঘর হুঁচরি মারো এটা জেং বিহু অ জেং বিহু ড্রেস তো অল বেলেগ আর মানে জেং বিহু যাও সেখানে জেং বিহু বেলেগ জেং বিহু এটো আমার ঘর মানে নামারিলে যদিও মারিব লাগিব ন তো এটা আমি সবে আমার ঘর বিহু মারিবলে রেডি হয়েছো আমি হুঁচৰি চুচৰি মাৰি ল'লো এইবছৰৰ লাষ্ট হুঁচৰি মাৰিছো আৰুনো ক'ত মাৰিম আৰু এতিয়া বিহুৱে পাৰ হ'ল আৰু শিৱসৰকে আকৌ আমি মাৰিম তেতিয়া আকৌ খানা খাম বিহু মৰাতকৈ খানা খোৱাটো বেছি মজা লাগে তো আজি আমি মজাছে খানা খাই ল'লো আৰু এতিয়া সববো ঘৰা ঘূৰি যাব লৈছে আৰু মই ব্লগটো ইয়াতেই শেষ কৰি দিছোঁ আপোনালোকক পুনৰ এটা নতুন ভিডিঅ' লগ পাম তেতিয়ালৈকে সকলোকে বাই বাই ষ্টে টিউন ন বাই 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 বাই